লৈ আহিছোঁ। এইবাৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে আগবঢ়ালা চিকিৎসা সেৱা। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে চিলাই কৰিলে আহতক, আহত এটি কণমানিক চিলাই কৰিলে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে। তাৰ পাছতেই ভাইৰেল হৈ পৰিল এটা বিশেষ দৃশ্য। দৃশ্যটোত এগৰাকী চিকিৎসকে, এগৰাকী মহিলা চিকিৎসকে চিঞৰি চিঞৰি কৈছে, অৰ্থাৎ চিঞৰি চিঞৰি ৰোগীৰ আত্মীয়ক প্ৰশ্ন কৰিছে, তই মোক MBBS পঢ়ুৱাইছিলি নেকি? আমি ফুল প্লেটৰ জৰিয়তে সেই বাতৰি লৈ আহিব বিচাৰিছোঁ। এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ, চিকিৎসক নহয়, আহতক চিলাই কৰিলে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে। এয়া আমাৰ স্বাস্থ্য বিভাগ। ভাইৰেল হৈ পৰিছে এগৰাকী মহিলা চিকিৎসকৰ এটা ভিডিঅ'। এগৰাকী মহিলা চিকিৎসক এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু। তই মোক MBBS পঢ়ুৱাইছিলি নেকি, বেছি কথা নকবি, এয়া চিকিৎসকৰ মুখৰ ভাষা। মৰাণত ৰোগীৰ আত্মীয় আৰু চিকিৎসকৰ মাজত হোৱা কাজিয়াৰ ভিডিঅ' ভাইৰেল। এয়া মৰাণৰ খবৰ। আঘাতপ্ৰাপ্ত কণমানিক চিলাই কৰিলে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে কৰিলে চিলাই। ঘটনাক কেন্দ্ৰ কৰি ৰোগীৰ আত্মীয় আৰু চিকিৎসকৰ মাজত কাজিয়া। মৰাণৰ তিলৈ সামূহিক স্বাস্থ্যকেন্দ্ৰত এই ঘটনা সংঘটিত হৈছে। মৰাণৰ তিলৈ সামূহিক স্বাস্থ্যকেন্দ্ৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এটি কণমানিক চিকিৎসা আগবঢ়ালে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে। কণমানিটিক চিলাই কৰিলে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে। আৰু যেতিয়া প্ৰশ্ন কৰিলে চিকিৎসকগৰাকী, মহিলা চিকিৎসকগৰাকীক যেতিয়া ৰোগীৰ আত্মীয়ে প্ৰশ্ন কৰিলে যে কিয় আপুনি চিকিৎসা সেৱা আগবঢ়োৱা নাই, এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে কিয় চিলাই কৰিলে, তেতিয়া মহিলা চিকিৎসকগৰাকীয়ে কি ক'লে গম পায়? মহিলা চিকিৎসকগৰাকীয়ে ক'লে, তই মোক MBBS পঢ়ুৱাইছিলি নেকি? অৰ্থাৎ ৰোগীৰ আত্মীয়ক সুধিছে, তই মোক এনেকৈ কথা ক'বলৈ MBBS তই মোক পঢ়ুৱাইছিলি নেকি? এনেকৈ কথা নক'বি, বেছি কথা নক'বি, এগৰাকী চিকিৎসকৰ মুখৰ ভাষাই। আমি পুনৰ কৈছোঁ, এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, মৰাণৰ খবৰ। মৰাণত ভয়ংকৰ কাণ্ড সংঘটিত হৈছে। ঘটনাক কেন্দ্ৰ কৰি, আপুনি ফোন কৰক, উত্তপ্ত পৰিস্থিতি আমি দেখুৱাইছোঁ। দৃশ্যাংশ আমি নকওঁ, আমি কেলৈ কৰিম? আপুনি তাক তেওঁ চিলাই থাকিলে বাধা নকৰিলে, আপুনি মানা নকৰিলে কি কাৰণে? ডাঙৰ মান নামাতিব, আপুনি লাভ নাই ইয়াত মাতি, গম পাইছে? তই বুলি চাউণ্ড নকৰিব, আপোনাক কিবা কৈছোঁ নেকি? আপোনাক বেয়া কিবা বিহেভ কৰিছোঁ নেকি আমি? আপোনাক কিবা বেয়া বিহেভ কৈছোঁ নেকি আমি? আপোনাক কিবা বেয়া বিহেভ কৈছোঁ নেকি আমি? আপুনি তাত গৈ পিনে আমাক কি কাৰণে ডাঙৰ মাতি আছে? আপুনি কি কাৰণে ডাঙৰ মান মাতিছে? আপুনি কি কাৰণে ডাঙৰ মান মাতিছে তাত? আপুনি ডাঙৰ, আপুনি ফোন কৰক তেনেহ'লে। আপুনি এজনে ড্ৰেছিং কৰোঁ, আপুনি চিলাওঁতে কেনে মানা নকৰিলে? আপুনি সেই কথা বেছি কথা নক'ব, তৰ্কাটো কি নিশ্চয় পালন কৰক। আপুনি যদি এটেণ্ডেণ্ট হয়, আপুনি চাকৰি, আপুনি তেনেহ'লে মান মাতিছে কেলে ইমান দিয়া? আপুনি কেলে মান মাতিছে? আপুনি কেলে মান মাতিছে? আপুনি কেলে মান মাতিছে আকৌ নহ'লে? আপুনি ফোন কৰক, ডাঙৰ মান নামাতিব, ডাঙৰ মান কি কৰিব, কি কৰিব, কি কৰিব? আপুনি আপুনি ডাঙৰ মান মাতি লাভ নাই, যদি তেওঁ চকীদা তেওঁ চিলাব কেলে তেনেকে? আপুনি আপুনি দৃশ্যাংকন চাওক, ভালদৰে চাওক, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। চিকিৎসক আৰু ৰোগীৰ আত্মীয়ৰ মাজত কাজিয়া। আপুনি ফোন কৰক, আপুনি ফোন কৰক, চিকিৎসক আৰু ৰোগীৰ আত্মীয়। আমি নকওঁ, এই মহিলাগৰাকী হৈছে চিকিৎসক। আপুনি তাক তেওঁ চিলাই থাকিলে বাধা নকৰিলে, আপুনি মানা নকৰিলে কি কাৰণে? ডাঙৰ মান নামাতিব, আপুনি লাভ নাই ইয়াত মাতি, গম পাইছে? তই বুলি চাউণ্ড নকৰিব, আপোনাক কিবা কৈছোঁ নেকি? আপোনাক বেয়া কিবা বিহেভ কৰিছোঁ নেকি আমি? আপোনাক কিবা বেয়া বিহেভ কৰিছোঁ নেকি? দেখুৱাইছোঁ, আপোনাক কিবা বেয়া বিহেভ কৰিছোঁ? কথোপকথনখিনি শুনক, দৃশ্যাংশটো চাওক। আপুনি তাত গৈ পিনে আমাক কি কাৰণে? মহিলা চিকিৎসক আৰু ৰোগীৰ আত্মীয়ৰ মাজতে কাজিয়া। আপুনি কি কাজিয়া ইমানেই ৰূপ পালেগৈ, আপুনি আৰক্ষী আহিবলগীয়া হ'ল। তেনেহ'লে আপুনি এজনে ড্ৰেছিং কৰোঁ, আপুনি চিলাওঁতে কেলে মানা নকৰিলে? আপুনি বেছি কথা নক'ব, আপুনি আপোনাৰ যিটো দায়িত্ব সেইটো পালন কৰক। আপোনাক একো বেয়া, আমি বেয়া বিহেভ নাই কৰা, কৰক আপুনি ফোন। আৰক্ষীৰ প্ৰৱেশ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে। আপুনি যদি এটেণ্ডেণ্ট হয়, আপুনি চাকৰি, আপুনি তেনেহ'লে চাওক, কথোপকথন এই তৰ্কাতৰ্কি দৃশ্যাংশটো চাওক। আপুনি ৰোগীৰ আত্মীয় আৰু আপুনি চিকিৎসকৰ মাজত কাজিয়া।
কয়া ময়া ৰণ আপুনি ফোন কৰক কথাৰ কথা কথা ডাঙৰ মানে মাৰিব ডাঙৰ মানে কি কৰিব এইগৰাকী হৈছে মহিলা চিকিৎসক কি কৰিব আপুনি মহিলাগৰাকী হৈছে চিকিৎসক আপুনি ডাঙৰ মান মাৰি লাভ নাই যদি তেওঁ চকীদাৰ আছিল আৰু চিকিৎসকৰ মাজতে কাজিয়া আপুনি আপুনি কেলে ডাঙৰ মান মাৰিছে নহ'লে আপুনি মনে মনে থাকক এইটো কন্মানিক চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে চিলালে আপুনি ফোন কৰক চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে চিলাই কৰিলে কন্মানি আহত কন্মানি তেওঁ চিলাই কৰিলে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে তাৰ পাছৰ পৰিস্থিতি আপুনি মানা নকৰিলে কি কাৰণে ডাঙৰ মান নামাৰিব আপুনি মই দেখিছিলোঁ কাৰণ ফাৰ্ষ্ট টাইম যেতিয়া ছোৱালীজনী ইয়াত যেতিয়া চিলাই কৰিবলৈ আনিছে সেই মুহূৰ্তত এতিয়া এই তেখেতে যিজনে বাইট দিছে তেখেতে ডাইৰেক্ট মানে কোনো টিটেনাছ বা কিবা হেৰি নোহোৱাকৈ মানে ডাইৰেক্ট চিলাই দিছে আৰু চিলাই দিয়াৰ পাছত ছোৱালীজনী বহুত কান্দিছে তেতিয়া কান্দাৰ কাৰণে আমি গোটেইখিনিয়ে গৈ চাইছোঁগৈ চোৱাৰ পিছত আৰু ল'ৰাকেইটা গৈ পিনে নাৰ্ছক কৈছে যে যে আপোনালোকে টিটেনাছ নিদিয়াকৈ বা কিবা এটা নিদিয়াকৈ ডাইৰেক্ট চিলাই দিছে মানে কি কাৰণে তেনেকৈ চিলাইছে যদি চিলাবলগীয়া আছিলে আমি তেনেকুৱা হ'লে আমি ঘৰতো চিলাব পাৰোঁ তো তেনেকৈ কৰোঁতে ডক্টৰৰ লগত মানে তৰ্ক বিতৰ্ক হৈছে তাৰমানে তেতিয়া ল'ৰাকেইটাই ভালকৈ কৈ আছে মই শুনামতে বা দেখি হেৰি দেখি থকা মতে কিন্তু তাৰপিছত মানে ডক্টৰৰ লগত যথেষ্টখিনি বিতৰ্ক হৈছে মানে হয় মোৰ পেচেণ্ট আছিলে সেইদিনা মই আজিও আছে এতিয়া পেচেণ্ট বৰ্তমানলৈকে মোৰ ৱাইফ আছে আৰু সেইদিনা ৰাতি মই গোটেই কেছটো মই দেখি আছোঁ তাৰমানে বৰ্তমান সময়লৈকে যেতিয়া ডক্টৰৰ লগত সম্পূৰ্ণ বিতৰ্ক হৈ আছে ল'ৰাকেইজনে কৈছেগৈ তাৰমানে যে এনেকৈতো কেতিয়াও মানে হেৰি নকৰে তেতিয়া নাস্তা দি ল'ব লাগে অন্ততঃ মাৰি ল'ব লাগে জেগাটো নমৰাকৈ যদি জিন্দা জিন্দা চিলাই দিয়ে তো এজনী ছোৱালী হওক চুৰিবই তেনেকৈ ছোৱালী নালাগে ডাঙৰ ছোৱালীজনী মোৰ মতে 12 বছৰমান হ'ব নি 10-12 বছৰ বয়সৰ হ'ব লাগে নেকি তো দেখি পিনে আমাৰো বেয়া লাগিছে তেনেকুৱা এটা পৰিস্থিতিত কাৰণ ডক্টৰ থাকোঁতে নাৰ্ছ থাকোঁতে তেখেতলোকেনো নিচিলাই পিনে তেওঁক এজন চকীদাৰক কিয় চিলাবলৈ দিছে সেই কথাটোত আমিও মানে দ্বিমত হয় এতিয়া ভাল লগা নাই এনেকুৱা এখন হস্পিটেলত যেতিয়া চবেই বিশ্বাসযোগ্য হৈ পিনে আহে পেচেণ্ট সংগীতৰ মানে মোৰ বাচ্চা আছিলে সেইদিনা ৰাতি যেতিয়া ডক্টৰ আৰু মানে আমাৰ পেচেণ্টৰ মাজত মানে যেতিয়া বিতৰ্ক চলিছে তো মোৰ ল'ৰাটোৱে ভয় খাইছে এনেকুৱা এটা হুলস্থুল পৰিৱেশ এখন এনেকুৱা চিকিৎসালয়ত যদি তেনেকুৱা এটা হুলস্থুল পৰিৱেশটোৱে অকল ল'ৰাই নহয় সকলোৱে দেখি অবাক হৈছে হতভংগ হৈছে মইতো ভয় খাই গৈছোঁগৈ তাৰমানে এনেকুৱা এটা পৰিস্থিতি লাষ্টত মই ভিতৰৰ পৰা ওলাই গুচি আহিলোঁ তাৰমানে কাৰণ পেচেণ্টে চামনে নাই তৰ্ক বিতৰ্কই চাম তাৰমানে তেনেকুৱা এটা হয়তো এই পৰিৱেশটো দেখি ভাল লগা নাই একচুৱেলি সঁচা কথা ক'বলৈ গ'লে আমিও দুখ পাইছোঁ তাৰমানে সেইদিনা আমাৰ নাইট ডিউটি আছিলে পেচেণ্টটো আহিলে আহি পিনে দুজন এটেণ্ডেণ্ট ছোৱালী এজনী লৈ আহিছে এতিয়া তাইৰ ভৰিটো কাটিছে তাৰপিছত বাইদেউ এটা সিহঁতি বেণ্ডেজ কৰি আনিছে আৰু এনেই নিজে মতে তাৰ বাইদেৱে সুধিলে আমাৰ ডক্টৰ মধুস্মিতা বাইদেউ আছিলে বাইদেৱে মানে ক'লে যে এইটো চিলাব লাগিব চিলাবলৈ ড্ৰেছিং ৰুমত পঠালে আমাৰ ষ্টাফ বেনেদা আছিলে তেওঁ গ'ল তাৰপিছত বাইদেউ গৈছিলে ট্ৰিটমেণ্ট লিখিছিলে সিহঁতক ইনজেকশ্যন লিখিছিলে ইনজেকশ্যন মানে এণ্টিবায়'টিক ইনজেকশ্যন আৰু টিটেনাছ দিছিলে আৰু বাকী মেডিচিনখিনি দিছিলে তাৰপিছত আচলতে কি হয় সেই পাৰ্টিটো অলপ খাই আছিলে মানুহখিনি সেইদিনা টুজত মাক দেউতাক মা মোটামুটি ঠিকেই আছিলে ৰাতি আমাৰ যোনবোৰ এটেণ্ডেণ্ট আহে সৰহভাগেই মদ খায়েই আহে তাহাঁতৰ কোন হয় নাজানো মাক দেউতাক নহয় লগত দুজন ল'ৰা আহিছিলে সিহঁতি ড্ৰেছিং ৰুমলৈ পঠালে পঠোৱাৰ পাছত আৰু সিহঁতি মানে প্ৰথমতেই যেতিয়া সেই চকীখনতে টানি লৈ বহে মানে প্ৰথমৰ পৰাই তাহাঁতৰ এটিটিউডটো অলপ বেলেগ তাৰ ড্ৰেছিঙত গ'ল গৈ পিনে মইতো বিশেষ নাজানো সেই সময়ত মই মানে টিটেনাছটো লৈ গৈছোঁ ছোৱালীজনীক চিলাব লোৱা দেখি তেতিয়া মানে টিটেনাছটো লৈ গৈছোঁ দেখিছোঁ যে ছোৱালীজনী অলৰেডি মানে চিলাব লৈছে সেই সময়ত আকৌ মই যদি ইনজেকশ্যনটো দিওঁ প্ৰব্লেম তাই মানে বেছি ঢুকাব মই ইনজেকশ্যনটো লৈ গুচি আহিলোঁ কিন্তু পিছত সিহঁতৰ মানে তাত কি হ'ল নাজানো হুলস্থুল হৈছে হুলস্থুল হৈ তাহাঁতি কৈছে যে মানে সেই কাজিয়া আৰু অলপ তৰ্কাতৰ্কি হৈছে চিলাই বাইদেউ আৰু বেনেদা আমাৰ ইয়াত কি হয় মানে কোনো মানে কি হেৰি নাথাকে ন ডেচাৰ নাথাকে ডক্টৰ বাইদেউ এটেণ্ডেণ্ট থাকে আমাৰ ইয়াত পেচেণ্ট এজন ডক্টৰ থাকে আপোনাৰ সেইফালে পেচেণ্ট এইফালে বেবী লেবাৰ ৰুম মেডিচিন গোটেইখিনি আমাৰ চাব লগা হয় এইটো সম্ভৱ নহয় যে বাইদেউ গৈ পিনে চিলাব আমি গৈ পিনে এনেকুৱাই বিজি হয় আমি মানে কি পেচেণ্টক চাবলৈও কেতিয়াবা অসুবিধা হয় মানে চাবলৈ নহয় মানে কি এটা পেচেণ্ট থাকোঁতে ইটো সেইফালে ডেলিভাৰী কৰিলে দুজনী লাগেই আমি তাত বিজি থাকোঁ তেতিয়া পেচেণ্টে মানে ৰ'ব লগা হয় তেতিয়া আমাৰ ইয়াত আগৰ পৰা এনেকৈ চলি আছে মানে কি হয় ডক্টৰৰ লগত থাকে তেওঁলোকো চিলাই হয় এটেণ্ডেণ্টখিনি উদণ্ড হোৱা দেখিহে বাইদেউ উদণ্ড হৈ গ'ল প্ৰথমতে বাইদেউ একদম নৰ্মেলি কথা কৈ আছিলে নৰ্মেলি কৈছে তেওঁলোকে অভিযোগ কৰিছিলে যে মানে কিয় মানে তেওঁ চিলাব বাইদেউৰ লগত বাইদেউটো প্ৰথমতে চিলাব প্ৰথমতে চিলাব নালাগে এক্সৰে কৰাৰ পাছতে চিলাব লাগিব এনেকৈ কৈছে কিন্তু সিহঁতে এটেণ্ডেণ্টটো চিলাবলৈ ক'লে নেকি মই বিশেষ সেইখিনি নাজানিম সেই সময়ত মই নাছিলোঁ আৰু সিহঁতে মানে কৈছে যে
টিটেনাছ নিদিয়াকৈ চিলাইছে, এনেকৈ কৈ পিনে মানে দম কৰিছে, দম দিছে আৰু দেহটো সিহঁতি পিছত কৰিছে, আগৰচোৱা সিহঁতি কৰা নাই। আগৰখিনি যিখিনি হুলস্থুল হ'ল সিহঁতি যে যিখিনি কৰিছে, ধৰি লওক লগত অহাজনে একদম চকীখন, আমাৰতো ডক চবৰে এটা নিৰ্দিষ্ট অফিচৰ এটা ৰুম থাকে নহয় জানো, আমাৰো তেনেকৈ আমাৰ চকীখনত যদি কোনোবাই টানি পিনে বহে আমি ভাল নাপাওঁ। সেইদিনা আমাৰ নাইট ডিউটি আছিলে, পেচেণ্টটো আহিলে, আহি পিনে দুজন এটেণ্ডেণ্ট ছোৱালী এজনী লৈ আহিছে, তাইৰ ভৰিটো কাটিছে, তাৰপিছত বাইদেউ এটা সিহঁতি বেণ্ডেজ